ভাৰতীয় জনতা যুৱ মৰ্চাৰ টেঙাখাত মণ্ডলৰ উদ্যোগত টেঙাখাতৰ বিভিন্ন স্থানত চেনিটাইজেশ্যন আৰু মাস্ক বিতৰণ অভিযান সম্পন্ন। সম্প্ৰতি ৰাজ্যৰ অন্যান্য জিলাৰ লগতে ডিব্ৰুগড় জিলাতো মহামাৰী ৰূপ ধাৰণ কৰা কোভিড-19 কৰোনা ভাইৰাছৰ সংক্ৰমণ ৰোধ কৰিবৰ বাবে চৰকাৰৰ তৰফৰ পৰা বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে। ইয়াৰ সমান্তৰালভাৱে সমাজৰ বিভিন্ন দল সংগঠনৰ তৰফৰ পৰাও এই ক্ষেত্ৰত পাৰ্যমানে সহযোগিতা আগবঢ়োৱা পৰিলক্ষিত হৈছে। এই উদ্দেশ্য আগত ৰাখি এক সজাগতা অভিযানৰ অংশ হিচাপে শনিবাৰে ভাৰতীয় জনতা যুৱ মৰ্চাৰ টেঙাখাত মণ্ডলৰ উদ্যোগত আৰু টেঙাখাত মণ্ডল সমিতিৰ পৃষ্ঠপোষকতাত তথা দুলিয়াজান অইলৰ সহযোগত টেঙাখাতৰ বিভিন্ন স্থানত চেনিটাইজেশ্যন আৰু মাস্ক বিতৰণ অভিযান সম্পন্ন কৰা হয়। আজি ভাৰতীয় জনতা যুৱ মৰ্চাৰ টেঙাখাত মণ্ডলৰ উদ্যোগত আৰু ভাৰতীয় জনতা পাৰ্টীৰ টেঙাখাত মণ্ডলৰ সৌজন্যত আৰু বিশেষকৈ অল ইণ্ডিয়া লিমিটেড দুলিয়াজানৰ সহযোগত টেঙাখাতৰ বিভিন্ন গাঁৱে ভূঞে আমাৰ টাউনত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত আমি আজি চেনিটাইজেশ্যন কাৰ্যসূচী আমি আজি হাতত লৈছিলোঁ। লগতে মাস্ক বিতৰণ আৰু আমাৰ যি কোভিড-19ৰ সজাগতাৰ যি অভিযান, সেই অভিযান আজি আমি আৰম্ভ কৰিছোঁ আৰু অনাগত দিনতো আমি এই অভিযান বাহাল থাকিব আৰু অহাকালিলৈ যিহেতু আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ তৃতীয়টো বৰ্ষপতিন অনুষ্ঠান কাইলৈ আছে, সেই অনুষ্ঠান কাইলৈ আমাৰ মাস্ক বিতৰণ পৰা আদি কৰি খাদ্য সামগ্ৰী বিতৰণ কৰি সকলো কাৰ্যসূচী আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ উদ্যোগত সমগ্ৰ অসমতে আমাৰ এই কাৰ্যসূচী বাহাল থাকিব। বিশেষকৈ যথেষ্ট সংখ্যক জনসাধাৰণ সমাগম হোৱা তথা ঘন বসতিপূৰ্ণ টেঙাখাত বজাৰ, টেঙাখাত কলেজ, বেংক, প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ, টেঙাখাত উন্নয়ন খণ্ড আৰু গাঁও পঞ্চায়তৰ কাৰ্যালয়, টেঙাখাত থানা, টেঙাখাত বালিকা উচ্চ মাধ্যমিক বিদ্যালয়, উচ্চতৰ মাধ্যমিক বিদ্যালয় তথা লেংৰাই বজাৰ এলেকাত কৰোনা সংক্ৰমণ প্ৰতিৰোধৰ বাবে চেনিটাইজেশ্যন কৰি জনসাধাৰণক উপকৃত কৰা দেখা যায়। অন্যান্য বিষয়ববীয়াৰ সহযোগত টেঙাখাত মণ্ডল যুৱ মৰ্চাৰ সভাপতি দীপক গগৈয়ে এই অভিযানৰ নেতৃত্ব প্ৰদান কৰে। নিউজ ডেস্ক ৰিপৰ্ট, টেঙাখাত লাইভ।